আপোনালোকেতো থাম্বনেইলখন দেখি গমেই পাইছে আমি এতিয়া গৈ আছোঁ তলাতল ঘৰ চাবলৈ আৰু আমি এতিয়া বৰদুৱাৰ গেটখনৰে সোমাই গৈছোঁ তো বলক আমি এতিয়া গৈ থাকোঁ তলাতল ঘৰলৈ আৰু আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব আৰু এয়া আহি আহি পাই গ'লোঁ আমি তলাতল ঘৰৰ গেটখন আৰু এতিয়া আমি ইয়াৰে ভিতৰত সোমাম কিন্তু তাৰ আগতে কাটি ল'ব লাগিব টিকট আৰু এয়া আমাৰ বৌয়ে টিকট কাটিছে আৰু এয়া প্ৰথমতে গেটৰ ভিতৰত প্ৰৱেশ কৰি আপোনালোকে দেখা পাব বৰটপবোৰ এনেকৈ দুই চাইডে ৰখা হৈছে যিবিলাক নেকি আহোম ৰজাসকলে যুদ্ধৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিছিল তো বলকচোন তেতিয়াহ'লে আমি তলাতল ঘৰটো পৰিদৰ্শন কৰোঁ আৰু আপোনালোককো দেখুৱাবলৈ চেষ্টা কৰোঁ এয়া প্ৰথমতে মই ওপৰলৈ উঠি আহিছোঁ আৰু ইয়াৰ পৰা অকণমান চাৰিওফালৰ পৰিৱেশটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ চ' ফ্ৰেণ্ডছ বলকচোন তেতিয়াহ'লে দেৰি নকৰি আমি ভিতৰলৈ সোমাই যাওঁ আৰু তাৰে পৰিৱেশটো চাওঁ এতিয়া মই ভিতৰলৈ সোমাই আহিলোঁ আৰু ভিতৰৰ পৰিৱেশটো অকণমান দেখুৱাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক আৰু এয়া হৈছে ওপৰ মহলাৰ ভিতৰৰ পৰিৱেশটো আৰু এতিয়া যাম আমি তললৈ আৰু তলৰ পৰিৱেশখিনি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম এয়া হৈছে তলৰ কোঠালীসমূহ আৰু ইয়াত এনেকৈ বহুতকেইটা কোঠা আছে তাৰে ভিতৰত এটাৰ ভিতৰত এনেকৈ সোমাই গৈছোঁ আৰু এনেকৈ সোমাই ইটো কোঠাৰ পৰা আনটো কোঠালৈ যোৱাৰ এনেকৈ সৰু সৰু দুৱাৰ আছে এনেকৈ সোমাই যাব পাৰি আপোনালোকে আচলতে যিটো কোঠাতে সোমিব প্ৰায়বোৰ কোঠা একেই দেখিব আৰু এনেকৈ বহুতকেইটা কোঠালী আছে এনেকৈ যাব পাৰি গৈয়ে থাকিব পাৰি এয়া দেখিছে আপোনালোকে প্ৰত্যেকটো কোঠালীতে যাব পৰাকৈ এখন এখন দুৱাৰ আছে আৰু এতিয়া দেখাম মই আপোনালোকক পাছফালৰ পৰিৱেশটো চাওকচোন ইমান ধুনীয়া ফ্ৰেণ্ডছ যিমানখিনি বাৰু আপোনালোকক অলপ অলপকৈ দেখুৱাবলৈ চেষ্টা কৰিছোঁ তো ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব আৰু এয়া হৈছে বাহিৰৰ কিছু দৃশ্যাংশ বহুত ধুনীয়া পৰিৱেশ এইখিনিতে আমিও এখন চেলফি উঠি ললোঁ এয়া দেখিছে বিভিন্ন ঠাইৰ পৰা অহা পৰ্যটকসকল আৰু এতিয়া গৈ আছোঁ আমি ৰজাসকলে পূজা পাঠ কৰা মন্দিৰটোলৈ এয়া দেখিছে মন্দিৰৰ সন্মুখত আসন আকৃত চাগে ৰজাসকলে পূজা পাঠ কৰাৰ সময়ত বহিবলৈ ব্যৱহাৰ কৰিছিল
এয়া হৈছে মন্দিৰটো আৰু মন্দিৰৰ ভিতৰৰ পৰিৱেশটো অকণমান দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আৰু এই মন্দিৰটোৰ কাষেৰে এনেকৈ এটা ৰাস্তা আছে য'ত নেকি এইটো ৰাস্তাৰে তলাতল ঘৰটোৰ কোঠাসমূহত সোমাই যাব পাৰি। আৰু এয়া দেখিছে মন্দিৰটোৰ কাষতে এনেকৈ এটা পুখুৰী আছে। চ' ফ্ৰেণ্ডছ, বলকচোন এইফালে আৰু এটা ওপৰৰ মহলা আছে আৰু তাৰে ভিতৰৰ পৰিৱেশটো আপোনালোকক দেখুৱাম। আৰু ইয়াতেও আপোনালোকে বহুতকেইটা কোঠালি দেখিবলৈ পাব। এয়া হৈছে ওপৰৰ মহলাৰ কোঠালিসমূহৰ ভাল লগা কিছু দৃশ্যাংশ আৰু এনেকৈ ৱালবোৰত ধুনীয়াকৈ ডিজাইন কৰা আছে। চ' ফ্ৰেণ্ডছ, তলাতল ঘৰটোৰ বাহিৰ আৰু ভিতৰৰ পৰিৱেশটো আপোনালোকক যিখিনি পাৰিলোঁ সেইখিনি দেখুৱাবলৈ যত্ন কৰিলোঁ। আৰু এতিয়া বলক আমি বাহিৰৰ ফালে ওলাই যাওঁ। যিমানখিনি পাৰোঁ আপোনালোকক তলাতল ঘৰৰ দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিলোঁ। মোৰ কিন্তু ইয়ালৈ আহি খুবেই বেছি ভাল লাগিলে। আৰু কোনে কোনে আহিছে তেওঁলোকেতো ইয়াৰ পৰিৱেশটো গমেই পাইছে কিমান ধুনীয়া পৰিৱেশ, কিন্তু কোনে কোনে অহা নাই তেওঁলোকে এবাৰ আহিব আৰু ইয়াৰে পৰিৱেশটো উপভোগ কৰি যাব, সঁচাকৈ বহুত বেছি ভাল লাগে। চ' ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। আৰু আপুনি যদি মোৰ চেনেলটোত নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু ভিডিঅ'টো চাই যদি ভাল লাগিলে তেতিয়াহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট নিশ্চয় কৰিব। আৰু ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।